বোকাজানত ভয়াবহ অগ্নিকাণ্ড, লক্ষাধিক টকাৰ সম্পত্তি বিনষ্ট। আজি বোকাজান নগৰৰ শুকানজানৰ ছয় নং ৱাৰ্ডত সংঘটিত এক ভয়াবহ অগ্নিকাণ্ডত এটা ঘৰ সম্পূৰ্ণৰূপে ভস্মিত হোৱাৰ লগতে কেইবা লক্ষাধিক টকাৰ সম্পত্তি বিনষ্ট হয়। সূত্ৰ অনুসৰি ৰান্তা দেৱী নামৰ এগৰাকী মহিলাৰ বাসগৃহত জুইৰ সূত্ৰপাত হয় আৰু অতি কম সময়ৰ ভিতৰতে সম্পূৰ্ণ বাসগৃহটো জুয়ে আৱৰি ধৰে। বিশেষকৈ অগ্নিকাণ্ডৰ সময়তে হোৱা এটা চিলিণ্ডাৰ বিস্ফোৰণ ঘটাত জুয়ে ভয়াৱহ ৰূপ লয়। স্থানীয় লোকে ঘৰৰ আচবাব কিছু বাহিৰলৈ উলিয়াবলৈ সক্ষম হয় যদিও অধিক সংখ্যক সা সম্পত্তি জুইত যা যায়। পিছত বোকাজানৰ দুৰ্যোগ প্ৰশমন বিভাগৰ দুখনকৈ গাড়ীৰে জুই নুমুৱাবলৈ সক্ষম হয়। অগ্নিকাণ্ডৰ কাৰণ জানিব পৰা হোৱা নাই যদিও বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ বাবেই অগ্নিকাণ্ড সংঘটিত হ'ল বুলি সন্দেহ কৰা হৈছে। বোকাজানৰ পৰা ৰঞ্জিত বৰা ৰিপৰ্ট, জননী লাইভ।